সকলোকে আমাৰ চেনেলৰ অন্য এটা ব্লগলৈ স্বাগতম জনাইছোঁ। চাওকচোন, এতিয়া এয়া ওলাই আহিছোঁ আমি হোটেলৰ পৰা। যিহেতু মোৰ ব্লগ এইটো আহোঁতে আজি শ্বিলঙৰ বাটত যি দেখিম গুৱাহাটীলৈকে সেয়া দেখাম। আৰু এতিয়া আমি এয়া ওলাই আহিছোঁ, সেয়াও গাড়ী চাওকচোন পূৰা ৰাস্তাতে ৰখা হৈছে, এয়াও দেখাইছোঁ এনেকৈ ৰাস্তাতে ৰাখি থয়। আৰু ইয়াতে আমাৰ গাড়ীবিলাকৰ আমি মানে ড্ৰাইভাৰবিলাক যদি নতুন হয় অকণমান ড্ৰাইভ কৰিবলৈ দিগদাৰ হৈ যায়। আৰু ইয়াত আমাৰ য'ত পাৰ্কিং কৰা হৈছিলে গাড়ীখন, তাত ৰাখিবলৈ অকণমান দেৰি হয়। উঠাওঁতে বেলেগে আনি কৰি দিছে আৰু ভাইটি এতিয়া চলাইছে যাওঁতে। এতিয়া আমি গৈ আছোঁ ডন বস্কো মিউজিয়ামলৈ। ইয়াতে আমি দেখাম আপোনালোকক আজি মোৰ ব্লগত কি কি হয় এয়া চাই যাওক। শ্বিলঙৰ ৰাস্তাৰ মাজে মাজে কি কি চালোঁ আৰু এয়া চাওকচোন। আমাৰ আহোঁতে মই এগৰাকী ইয়াতে শ্বিলঙৰ ড্ৰেছ পিন্ধা তেওঁলোকৰে ড্ৰেছৰ এগৰাকী মানে মহিলা দেখিলোঁ, সেয়া উঠাই দিছোঁ। আৰু দোকানবিলাক এতিয়া চাওক, ইয়াৰ একদম ৰাস্তাৰ কিনাৰতে ইয়াতো ইয়াত মানে বজাৰবিলাক প্ৰায় একেই, কিন্তু দামবিলাক অকণমান বেছি। আৰু যিহেতু আমি পুলিচ বজাৰত আছিলোঁ, পুলিচ বজাৰৰ মাজেদি এইটো ছাইডে আহিছোঁ। ইয়াতে আগতে এইকেইদিন আহিবলৈ নহ'ল, আজি শেষৰ দিনা মই অকণমান বজাৰখন দেখাই গ'লোঁ, আপোনালোকক চাই যাব। আৰু যিসকলেতো শ্বিলঙত গৈছে, প্ৰায় গৈয়ে থাকে, গুৱাহাটীত থকাবিলাকেতো গৈয়ে থাকে, তেওঁলোকে গম পাব কেনেকুৱা কি কথা। আৰু মই প্ৰথমবাৰলৈ গৈছোঁ কাৰণে ভিডিঅ'টো কৰি আছিলোঁ পুলিচ বজাৰত, বৰা বজাৰ। ইয়াতো আছে বস্তু আৰু খালি মানে গাড়ী ৰখাবলৈ এইখন আমাৰ কৃষ্ণাই ল'লে কালি। গাড়ীখন মানে ক'তনো ৰাখিম, আমি ইয়াত ধৰিব পৰা নাই দুখ, সেইকাৰণে নামি যোৱা নাই। লেটেকু কেইটামানহে লৈ ল'ব লাগিছিলে, যি দেখিছোঁ তাকে লৈ ল'ব লাগিছে বুলি কৈছোঁ, কিন্তু নামি যাবলৈ ইয়াত নোৱাৰি আৰু কোনোপধ্যে। এই ছাইডত গাড়ীখন ৰাখি দিব পাৰি মানে, হয়নে? শ্বিলঙৰ ভিতৰ ভাগিয়া একদম টাউন, হয়নে? শুনো, টাউনৰ মাজত আছোঁ কিন্তু নামিবলৈ আমাৰ হেৰি নাই, ক'ত ৰাখিব গাড়ী কি কৰিব একো গম নাপাওঁ, কাৰণে চাই আহিছোঁ আৰু বজাৰ ওপৰে ওপৰে। আৰু বজাৰখন কালি পুলিচ বজাৰ পাইছোঁ যদিও আমি গধূলি ভাগতহে পাইছোঁ, দিনৰ ভাগত নাই পোৱা যে ফুৰিয়া হৈছে। আজি যদি ডাউকিলৈ যোৱা হ'লহেঁতেন তেতিয়া ঘূৰি আহি চোৱা হ'লহেঁতেন আৰু, কিন্তু আজি সেইটো কেঞ্চেল হৈ গ'ল যে, আজি বেলেগ এটা হেৰিলৈ যাম। ক'ত যাম আজিৰ পৰা? এতিয়া ডন বস্কো মিউজিয়াম আছে বুলি কৈছে, ইয়াত ইয়াত চাবলৈ যাম। মিউজিয়ামত কেতিয়া? এয়া মানে বাছ ষ্টেণ্ড, বাছ আছে ইয়াত, টেক্সি, এইবিলাকে টেক্সি বাছ। ঘৰবিলাক ইমান ধুনীয়া ধুনীয়া চাওকচোন, পদূলিটো একদম আৰু ৰাস্তা লাগে। আমি মানে ডন বস্কো সেই মিউজিয়াম বিচাৰি ফুৰিছোঁ, এতিয়ালৈকে আমি পোৱাই নাই, তো পোৱা নাই মানে গুগল মেপৰ মতে গ'লে আৰু অলপ দিগদাৰে হৈ যায়। ঘৰবোৰ একদম তলত, মানুহৰ ঘৰবোৰ এৰি দিছিলে তলত। ইমান ঘূৰা পিছত ডন বস্কো মিউজিয়াম পাইছোঁহি আমি, আধা ঘণ্টা ওপৰ ঘূৰিছোঁ নেকি। ৱাও, এতিয়া ডন বস্কো মিউজিয়ামৰ ওচৰত আছোঁ। মিউজিয়াম চাবলৈ আহিলোঁ, এইখিনিত বহি দিছোঁ, টিকেট ল'বলৈ গৈছে কৃষ্ণা, মই এইখিনি বহিছোঁ, হয়নে? আৰু আগলৈ এয়া দিছেনে ইমান ধুনীয়া, খুব বহুত মানে পৰিপাতি চাফ চিকুণতা ইয়াত মানে হেৰি কৰে, বহুত ধুনীয়া। মানে আহিয়ে মনটো ভাল লাগি যায় এনেকুৱা জেগালৈ আহিলে সঁচাকৈ দেই। মানে এয়া চিটিখন চাওক তলত, নাই নাই এতিয়া পাৰি বাহিৰত, এতিয়া আমি ভিতৰত নিমবা ফটো বোলে এইটো পাছ লৈছোঁ, ইয়াত ভিডিঅ' কৰিবলৈ নিদিয়ে, বাহিৰত অকণমান এনেই আৰু উঠাই দিছোঁ।
আসলে মিউজিয়ামের ভিতর আমার ভিডিও করা এলাও নাই, ফটো উঠিছিল। ফটো উঠি বলে আপনি পাস লব লাগে, সেখানে পাস লো এটা একবারে উপর আইলো। উপরপা অকমান শিলংর সিটি দেখাই দিছো, যাওকছুন আর একদম উপরলে গই আছো আমি উঠে উঠি গোটেকিটা। আর মানুষ বহুত আছে বুঝছে, আর ইমান ধুনিয়া লাগিছে উপরপা সাবলে, কারণে বলে অকমান দেখাই দিই উপরপ্রায়। এইয়া চা উপর পা একদম শিলং, শিলংখন উপর পা দেখাইছে দেই। উই দেখ রাখিব পাৰিম যীশুখ্ৰীষ্ট হে এইটো হয় না জীৱন কেপা ওলাইছো ইয়াৰপৰা যাম এতিয়া ইয়াম উয়াম উনে বুলি কি কৈছে এতিয়া ডন বক্সৰ মিউজিয়ামৰ পৰা ওলাই আহিছোঁ। উমিয়াম লেকলৈ যাম, উমিয়াম লেক নামবিলাক সঁচাকৈ নাজানো ন, সেইকাৰণে সুধি সুধি ক'ব লগা হৈছে। আৰু আমি খালি এই গুগলৰ মতেই গৈছোঁ, আৰু ডন বক্সৰ সেয়া মিউজিয়াম বিচাৰোঁতে বহুত ঘণ্টা লাগিলে, একেডোখৰতে আমাক দহবাৰমান ঘূৰাই আছে। এতিয়াও আমি দহবাৰমান এনেকৈ ঘূৰি আছোঁ যেনে লাগিছে, ৰাস্তাবোৰ একেটাতে ওলাওঁ। এতিয়া গৈ দেখাম উয়াম লেক, আহি আছোঁ আমি এতিয়া গুৱাহাটী অভিমুখে। কিন্তু ভুলৰ মতে এইডোখৰত এইডোখৰত ওলালোহি, গম পালি? সেই মানে গিফ্টৰ দোকানখন হয় সেইটো চাইডে আহিব লাগিছিলে আমি ঘূৰি পেলাই। আমি ইটোলৈ গুচি গ'লোগৈ, কোনটো আমাৰ কথা বিশ্বাস নকৰেতো। আমি ক'লো একদম খঙে কৰে, লগৰী যিখন কৰিলে কৰিলে সেইটোতে গুচি আহোঁতে নহয় যায়, কিন্তু তাই ঘূৰাই থকাৰ কাৰণে ইমানখন ঘূৰিলোঁ। তাই মানে গুগলৰ মেপে মানে এইটো ৰাস্তা উলিয়াবলৈকে আমি আধা ঘণ্টা ঘূৰি ফুৰিছোঁ শ্বিলঙৰ টাউনৰ মাজত। কি গতি হৈছে, কি গতি হৈছে, ঘূৰি ফুৰিছোঁ আমি গোটেই গুৱাহাটী। আমি বাৰটাতে পাখি যেন পাওঁ, আহিছোঁ আৰু ইয়াৰ পৰা দি ওলাই ৰেষ্টুৰেণ্টত গ'লোঁ, কেফেখনত গোটেইবিলাকহে আছে, বাৰ্গাৰ চাৰ্গাৰ দেখাওঁ বাটত কি পাওঁ খাম। ইমান ধুনীয়া বাৰু কেফে এখন আছে ইয়াত, নাই কফি খাব নালাগে আছে সেইকে খুলিছে এই লগাইছে কেফে বস্তু কিবা কিবি আছে বাৰু। এইকেইটা এইকেইটা আমাক ইচ্ছা খোজকাঢ়িব নোৱাৰা হৈছে, এই পোৱালি কুচত উঠিছে, পোৱালি কুচত লৈ লৈছে, ওপৰলৈ কোনাই জানিব, সেইকাৰণে সেইদিন নামি আহিলে।
ইমান ধুনীয়া মানে সবেই আৰু পুতুৰা মোবাইলটোৰ আচলতে গ্ৰীণটো বেছি হৈছে চাৰ কিবা অঁ কিবা এটা হেৰি হৈ আছে এইবোৰ জেগালে হেৰি হেৰি পাব লাগিছিল আমি হয়নে ইয়াতে হোটেল এখন আছে চাওঁ কি কি পাই ইমান এটা হেৰি নহ'ব নি শেষত আমাৰ খানা খোৱাৰ প্লেনিং হৈছে চব মানে ফটো একেটা পজি ইয়াৰ মই এতিয়া পজবিলাক একেই আমাৰ হিৰো ভাগৰ আৰু আমি এতিয়া আহিলোঁ আৰু ইয়াতে বেছি দেৰি নৰওঁ ইয়াৰ পৰা গৈ যাম আমি আকৌ এতিয়া গুৱাহাটী গুৱাহাটীত আকৌ কি কি দেখিব আমাক নিচিনাই চিৰিয়াখানা দেখাবগৈ লাগিব কলাক্ষেত্ৰ আৰু একোলেন অঁ মেইন বস্তুটো আছে একোলেন সেয়া গৰম ঠাণ্ডা জেগাৰ পৰা গৰম ফ্ৰিজৰ পৰা ওলাই যদি হেৰিলৈ যাওঁ এনেকুৱাই হ'ব এনেকৈ কাণখন কিন্তু তাল মাৰি থকা নিচিনা লাগিছে তই কি গৈছ আম গৈছ আম এটাও নাই কি আছে ৰ'দৰ পোহৰ ই মানে পথ দিয়েহি আৰু য'তে ত'তে এয়া হৈ গ'ল এতিয়া ইয়াত চালোঁ আমি গুৱাহাটী অভিমুখে ৰাওনা হৈছোঁ আৰু যাওঁ মানুহবিলাকে কৰি আছে পুৰা ফটো উঠি আছে জিলিকি আচলতে এয়া হৈছে বৰাপানী বৰাপানীত আমি দেখিছে সেইপিনে চকীয়ে খোল খাই গৈছিলো মইতো নুঠো কেতিয়া এইডলগে আহিলো এইটো ভালেই লাগিলে বাৰু বটিং কৰিবলৈ মই নোৱাৰো সাহস নাই মোৰ বটিং কৰিব পাৰে ইয়াত কিন্তু আমাৰ কৃষ্ণা আৰু মোৰ অকণমান ভয় ইয়াৰ এই এনেকৈ মোৰতো বেছি কৃষ্ণা নহ'লেও এই লাগি গৈছিলে উভিজনী উঠি দিলে চা ভয়তে কি হৈছিলে সেয়া দেখিছেনে বটি কৰোঁতে একদম পাল্টি খাই যাব খুজিছিলে আৰু পাছৰ মানে চকীখন সেয়া খোল খাই গ'লে মানুহগৰাকী থিয় হৈ দিলে সেয়া দেখি আৰু ভয় খালোঁ মইতো ইয়াত বটিং কৰিবলৈ কেতিয়াও নানামো আৰু ইমানতে আজি মোৰ ব্লগটো শেষ কৰিছোঁ বৰাপানীডোখৰলৈকে দেখালোঁ তো পিছৰ ব্লগটো কি আহি আছে সেয়াও আপোনালোকক অতি সোনকালে দেখাম কি কি ক'ত গ'লোঁ আৰু ইমানটোতে আজি সামৰণি মাৰিছোঁ যিসকলে মোৰ ভিডিঅ'টো শেষলৈকে চালে তেওঁলোকক বহুত বহুত ধন্যবাদ দিছোঁ আজিলৈ আহোঁ ধন্যবাদ